ৱেলকাম স্বাগতম জনাইছো লেটছ লাৰ্ণ উইথ কৌশিকুন মিলন ইউটিউব চেনেলটোলৈ এটা ডাঙৰ খবৰ লৈ আহিছো খবৰটো হৈছে আত্মনিৰ্ভৰ অসমৰ ইয়াৰ আগৰ ভিডিঅ'টো মই যেতিয়া আত্মনিৰ্ভৰ অসমৰ বনাইছিলো তেতিয়া লিষ্ট ওলোৱাৰ কথা যেতিয়া কৈছিলো বহুতে মোক ঠাট্টা মস্কৰা কৰিছিল কৈছিল যে ক'ত লিষ্ট ওলাইছে আপুনি ফেক কৈছে কিন্তু এটা কথা জনাওঁ লেটছ লাৰ্ণ উইথ কৌশিকুন মিলন এই যিটো ইউটিউব চেনেল ইয়াত কোনো ধৰণৰ ফেক বা মিছা কথাৰ আশ্ৰয় লোৱা নহয় ইয়াত যিটো সত্য শুদ্ধ সেই কথাটোহে আপোনালোকক অৱগত কৰোৱা হয় আজি আত্মনিৰ্ভৰ অসমৰ এটা বিগ ব্ৰেকিং বা ধামাকা নিউজ লৈ আহিছোঁ আপোনালোকৰ বাবে কিয় জানেনে আত্মনিৰ্ভৰ অসমৰ বাছনি প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে অৰ্থাৎ আপোনালোকলৈ ফোন কৰি আপোনালোকৰ মোবাইললৈ মেছেজ কৰি অলৰেডি জিলা যি ডি আই চি চেণ্টাৰ ডিষ্ট্ৰিক্ট ডি আই চি চেণ্টাৰ ইণ্টাৰভিউ লৈ মাতিছে দুই লাখ ঊনত্ৰিছ হাজাৰজনৰ ভিতৰত এক লাখ একান্নব্বৈ হাজাৰজন চিলেক্ট হ'ল যিসকলে শুদ্ধ প্ৰজেক্ট চাবমিট কৰিছিলে এতিয়া প্ৰজেক্ট ছাবমিট কৰাসকলে ইণ্টাৰভিউ কি আহিব লাগিব আপোনালোকৰ মনত শুধনি লাগিছে যে ইণ্টাৰভিউত কি কি আহিব যে আমাক কি কি সুধিব আৰু ইণ্টাৰভিউত পাছ কৰিলেহে আপুনি চৰকাৰৰ পৰা যি পাঁচ লাখ আৰু দুই লাখ টকা দিয়া হ'ব লাভ কৰিব নহ'লে কিন্তু আপুনি নাপায় এতিয়া ইণ্টাৰভিউত কি কি সুধিব বা কেনেদৰে আগবাঢ়িব সকলোখিনি লৈ আহিছোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ চাওক কাৰণ স্কিপ কৰিলে আপোনালোকৰ যি মূল তথ্য সেইটো হেৰাই যাব পাৰে আৰু যদিহে ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নতুন যিসকল দৰ্শক আহিছে সেইসকলে আৰু বাকীসকলে ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব আৰু আন দহজনৰ উপকাৰ হোৱাকৈ বা আপোনাৰ লগৰ যিসকল আত্মনিৰ্ভৰ অসমৰ এপ্লাই কৰিছে তেওঁলোকৰ উপকাৰ হোৱাকৈ শ্বেয়াৰ কৰিব এতিয়া আহোঁ মূল কথালৈ ইণ্টাৰভিউ প্ৰক্ৰিয়াত কি কি সুধিব কাৰণ ইণ্টাৰভিউত যদি আপুনি উত্তীৰ্ণ হয় অহা বিছৰ পৰা পঞ্চল্লিছ দিনৰ ভিতৰত আপোনালোকে এই পইচা আপোনালোকৰ একাউণ্টত লাভ কৰিব আৰু ইণ্টাৰভিউ হ'ব জিলা যি ডি আই চি চেণ্টাৰ বা বিভিন্ন আপোনাৰ অডিটৰিয়ামতো হ'ব পাৰে কিন্তু বিশেষকৈ আপোনাক ইণ্টাৰভিউ ল'ব জিলা ডি আই চি চেণ্টাৰ বিষয়ববীয়া বা আমাৰ যি জিলা আয়ুক্ত পৰ্যায়ৰ কৰ্মচাৰী এটা কথা হ'ল সেই ইণ্টাৰভিউত কি কি আহিব ইণ্টাৰভিউত পোনপ্ৰথমতে সুধিব আপোনাক বিজনেছ প্লেনটোৰ বিষয়ে অৰ্থাৎ আপোনাৰ ব্যৱসায় পৰিকল্পনাটোৰ বিষয়ে যিটো আপুনি অলৰেডি আপলোড কৰিছে যদি আপুনি বিজনেছ প্লেনটো নাই আপোনাৰ হাতত কি কৰিব তেতিয়াহ'লে আপুনি আহক চাওঁ কেনেদৰে আপুনি বিজনেছ প্লেনটো ডাউনলোড কৰি ল'ব ফাৰ্ষ্ট ডেছক্ৰিপশ্যন লিংকত দিয়া যিটো ৱেবচাইট তাত ক্লিক কৰিব নাইবা আপুনি টাইপ কৰিব পাৰে গুগলত চি এম ডাবল এই ডট এছ আছাম ডট গাভ ডট ইন এনেকৈ টাইপ কৰিব আৰু ৱেবছাইটটো এনেদৰে আপোনাৰ সন্মুখত আহি পৰিব ইয়াত যিকোনো এঠাইত ক্লিক কৰিব মাজত আৰু এই যি ওপৰত আছে অপশ্যনটো লগ ইন তাৰে লগ ইন অপশ্যনত ক্লিক কৰিব এনেকুৱা এখন উইণ্ড' আপোনাৰ সন্মুখত আহি পৰিব ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো পুট কৰিব মোবাইল নাম্বাৰটো পুট কৰিব আৰু লগ ইন উইথ যিটো অ' টি পি অপশ্যন সেইটো ক্লিক কৰিব আৰু তলৰ যিটো কেপচা দেখিছে সেই কেপচাটো সেইটো তাত ফিল আপ কৰিব সেই ঘৰটোত ফিল আপ কৰি পেলাই আপুনি চাইন ইন কৰিব আৰু এনেদৰে এটা অ' টি পি আপোনাৰ মোবাইলত আহিব সেই অ' টি পিটো তাত ভৰাই পেলাই ছাবমিট অ' টি পি ক্লিক কৰিব আৰু ছাবমিট কৰি দিয়াৰ লগে লগে অ' টি পিটো ওপৰত আহি যাব ৱেলকাম নিজৰ নামটো আহিব যাৰ নামত কৰা আছে ইউ হেভ বিন চাকচেছফুলি এন ৰ'ল ইন দ্য চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰশাম অভিযান আৰু আপোনাৰ তাত এটা লিখা আহিছে বাক্য সেইটো হৈছে ছাকচেছফুলি এন ৰ'ল আপুনি হৈ গ'ল মানে আপোনালৈ কলিং অহাটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ এতিয়া আপুনি যদি আপোনাৰ হাতত বিজনেছ প্লেন নাই বা ডাটাখিনি নাই কি কি দিছিলে তেতিয়াহ'লে ক'ত যাব দেখিছেনে এপ্লিকেশ্যন ৰেফাৰেঞ্চ নম্বৰ তলৰটো তাত যিটো ব্লু কালাৰ হৈ আছে সেই অংশটোত ক্লিক কৰি দিয়ক ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে আপোনাৰ সন্মুখত গোটেই এপ্লিকেশ্যনখন আহি যাব আৰু গোটেই ডাটাখিনি আপোনাৰ সন্মুখত এনেদৰে আহি যাব আৰু তাৰ পৰা তলত এইটো যে দেখিছে বিজনেছ প্লেনটো প্ৰজেক্ট ৰিপ'ৰ্ট তাৰ পৰা ভিউ আউ ডাউনলোড দেখিছে সেই ভিউ আৰু ডাউনলোডত যদি ক্লিক কৰে তেতিয়াহ'লে আপুনি আপোনাৰ বিজনেছ প্লেনটো ডাউনলোড কৰি ল'ব পাৰিব আৰু কি কি ডকুমেণ্টছ দিছিলে সকলোখিনি ডাউনলোড কৰিব পাৰিব আৰু দেখিছে আইডেণ্টিটি প্ৰুফ এড্ৰেছ প্ৰুফ এডুকেশ্যন কোৱালিফিকেশ্যন এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বেংক পাছবুক পান কাৰ্ড আৰু এই গোটেইকেইটা আপুনি লগত ইণ্টাৰভিউ লৈ যাওঁতে লৈ যাব লাগিব ইয়াৰ অৰিজিনেল কপি আৰু লগতে এটা কথা জনাওঁ আৰু এটা বস্তু লৈ যাব লাগিব সেইটো হৈছে আপুনি যিখন একন'লেজমেণ্ট ৰিচিপ্ট ওলাইছিলে সেই একনলেজমেণ্ট ৰিচিপ্টখন ক'ত ওলাব ছাবমিটেড গ্ৰীণ কালাৰ হৈ আছে দেখিছে ছাবমিটেডৰ কাষত এটা গ্ৰীণ কালাৰ বটন আছে সেইটো আপুনি ক্লিক কৰি দিয়ক এইখন ওলাই যাব একনলেজমেণ্ট ৰিচিপ্ট এইখনো আপুনি লগত লৈ যাব লাগিব এতিয়া হওক এই বিজনেছ প্লেনটো যেতিয়া ডাউনলোড কৰিলে ইয়াৰ ওপৰত আপোনাৰ জ্ঞান থাকিব লাগিব যদিও আনে বিজনেছ প্লেন বনাই দিছে বা বিভিন্ন ধৰণৰ চি এ বা বিভিন্ন ধৰণৰ বিজনেছ প্লেন বনোৱা মানুহ আপোনাক যদি বনাই দিছে তেতিয়াহ'লে তেওঁৰ ওচৰলৈ যাওঁ আৰু বিজনেছ প্লেনটোৰ বিষয়ত আপুনি বুজি আহক কেনেদৰে কি কি বিষয় তাত ভৰোৱা হৈছে বিজনেছ প্লেনটোৱে কি কি অবজেক্টিভ লৈছে ক'ত ক'ত আপুনি ব্যৱসায় কৰিব কেনেদৰে কৰিব কি কি আপুনি প্ৰক্ৰিয়া লৈছে সকলোখিনি অৱগত হ'ব প্ৰথম বছৰত কিমান আয় হ'ব দ্বিতীয় বছৰত তৃতীয় বছৰত আৰু চতুৰ্থ বছৰত প্ৰফিট এণ্ড লছ একাউণ্টৰ বিষয়ে অলপ সম্যক ধাৰণা লৈ লওক নহ'লে কিন্তু আপুনি ইণ্টাৰভিউত কিন্তু সমস্যা আহি পৰিব সেইবাবে আপোনাৰ সমস্যা নহওক বুলি মই ভিডিঅ'টো বনাইছোঁ আৰু দ্বিতীয়তে কি কি নিব লাগিব আপুনি লগত লৈ যাব লাগিব আপোনাৰ এমপ্লয়মেণ্ট এক্সেঞ্জ নতুন যিখন কাৰ্ড সেইখন লৈ যাব লাগিব আপোনাৰ পান কাৰ্ড লৈ যাব লাগিব লগত আধাৰ কাৰ্ড লৈ যাব লাগিব আৰু বিজনেছ প্লেনৰ এটা কপি আপুনি হাতত লৈ যাব লাগিব কাৰণ বিজনেচ প্লেনটো যদি আপুনি নলয় বা নিনিয়ে তেতিয়াহ'লে আপোনাক কি ভিত্তিত তেওঁলোকে সুধিব বা চিলেক্ট কৰিব সেইবাবে বিজনেছ প্লেনৰ এটা মূল নথি হিচাপে লৈ যাব আপোনাৰ লগত আৰু তাৰ ওপৰত এক বিষয় অধ্যয়ন কৰি যাব আৰু লগতে যি এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ ওপৰত আপুনি অলপ অধ্যয়ন কৰিব এণ্টাৰপ্ৰিনিয়ৰশ্বিপৰ বিষয়ে আপুনি গুগলত মাৰি দিলেই পাব এজন উদ্যমী হ'বলৈ হ'লে কি কি কৰিব লাগিব আৰু উদ্যম ৰেজিষ্ট্ৰেশ্যনৰ ওপৰত অলপ জ্ঞান ল'ব ট্ৰেড লাইচেঞ্চৰ ওপৰত অলপ জ্ঞান ল'ব আৰু ব্যৱসায়িক যি পৰিকল্পনা সেই পৰিকল্পনাৰ কিছুমান অবজেক্টিভ মটিভেটেড কিছুমান প্লেন থাকে সেই বিষয়ৰ ওপৰত আপুনি অলপ আলোচনা কৰি যাব সেইখিনি আপোনাৰ ইণ্টাৰভিউত অহাৰ বিষয় আৰু আপোনাৰ কোৱালিফিকেশ্যনৰ বিষয়ে সুধিব পাৰে যিহেতু আপুনি এজন আন এমপ্লয়মেণ্ট এডুকেচনেল ইউথ আপুনি যথেষ্ট কিছুমান জেনেৰেল নলেজৰ লগতে বিজনেছ পৰিক্ৰমাৰ বিষয়ে আপুনি কিছু কথা জনাতো প্ৰয়োজন বা অসমৰ বৰ্তমান যি ব্যৱসায়িক যি উত্তৰণ সেই বিষয়ত কিছু আলোচনা কৰিব বা আপোনালোকে অধ্যয়ন কৰি যাব আৰু আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকক সহায় কৰিব আৰু সকলোকে ফলাফল ভালত সহায় কৰিব আশা কৰিছোঁ আগন্তুক দিনত এনেদৰে ভিডিঅ' বনাই যাম আৰু যদি বিজনেছ প্লেনটোৰ ওপৰত ডিটেইলছ ডিছকাশ্যন বিচাৰিছে তেতিয়াহ'লে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক বিজনেছ প্লেনটোৰ ওপৰত ডিটেইলছ ডিছকাশ্যন এটা লৈ আহিম ইয়াৰ পাছৰ ভিডিঅ'ত তাপ তকে লিয়ে নমস্কাৰ জয় হিন্দ'